গাইজ কি খবৰ আপোনালোকৰ? আশা কৰোঁ চবৰে ভাল, লগতে মোৰ বেয়া। কাৰণ কি একেবাৰে মোৰ চৰ্দি লাগি একেবাৰে পূৰা নাকেদি পূৰা পানী বৈ আছে আৰু লগতে অকণমান কাহো হৈছে। কাৰণ কি ৱেডাৰটো হৈছে এই গৰম এই ঠাণ্ডা। আজি হ'ল বতৰটো ঠাণ্ডা, বৰষুণ দিছে ৰাতিপুৱাৰ পৰাই। ৰাতিপুৱা মানে এতিয়া অলপমান দিলে বৰষুণটো, সেইকাৰণে অলপমান ঠাণ্ডা পৰিছে। আৰু সেই বুলি বোলো আজি অকণমান পিঁয়াজ চিয়াজ দি ধুনীয়াকৈ আটাৰ পিঠা বনাই খাওঁ। লগতে আপোনালোকক অলপমান ৰেচিপিটো শ্বেয়াৰ কৰিছোঁ। কেনেকুৱা লাগিলে ভিডিঅ'টো কমেণ্টত জনাব। যদি ভাল লাগে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব, আৰু পেজটো যদি এতিয়ালৈ ফ'ল' কৰা নাই ফ'ল' কৰি দিব, আৰু ইউটিউবত চাই আছে যদি ছাবস্ক্ৰাইব কৰি দিব। আপোনালোকে চাহ খালেনে? মই এতিয়াহে খাব লৈছোঁ। মাইনাক খুৱাই মেলি ল'লোঁ, তাইক টোপনি গৈছে, সেইকাৰণে বোলো এতিয়া চাহকাপ খাই লওঁ অকলে। সকলোকে দিলোঁ, দি কেনে আৰু নিজে বোলো আৰামত বহি অলপমান খাই লওঁ। লগতে বোলো আপোনালোকৰ লগতে অলপমান কথা পাতোঁ। আপোনালোকৰ পিনে বৰষুণ দিছেনে? আমাৰ পিনে অলপমান বৰষুণ দিয়া দেখি অলপ বতৰটো ঠাণ্ডা হৈছে, বহুত ধুনীয়া হৈছে। তো তেনেহ'লে মই খাই লওঁ, আপোনালোকে চাই থাকক সেইকাৰণে ভিডিঅ'টো। চাওঁতে দেখিছেনে বতৰটো কেনেকুৱা? ৰাতিপুৱাৰ ভাগৰ বতৰ আমাৰ একেবাৰে পূৰা ক'লা হৈ গৈছে আৰু বৰষুণ। আৰু আটাৰ পিঠাটোৰ ৰেচিপিটো পিঁয়াজ জলকীয়া কাটি ল'লোঁ সৰুকৈ, লগতে মই আলু এটা ৰুকি ল'লোঁ। আৰু এনেকৈ চৰ্দি লাগি থাকিলে খাবলৈ ভাল লাগে। চাবচোন কিমাননো আৰু সদায় ৰুটি চব্জি বনাই থাকিব পুৱাৰ ভাগত। আজি বোলো এনেকৈ খাওঁ। আটা দিলোঁ, অকণমান চুজি দিলোঁ, লগতে নিমখ হালধি গুড়া জলকীয়া গুড়া আৰু লগতে ধনিয়া গুড়া, লগতে মিট মছলা গোটেইবোৰ দি ভালদৰে পানীৰে অলপমান ধুনীয়াকৈ সানি কেনে 5 মিনিটমান টাইম থৈ দিম। আৰু লগতে এটা বইল আলু আছিলে, বোলো বাবুহঁতৰ কাৰণে বনাইছিলে ভাত। বাবু যিহেতু স্কুল আছিলে, সৰু বাবুহঁতৰ, সেইকাৰণে বোলো অকণমান আলু এটা বইল আছিলে এতিয়া দি দিওঁ, তেতিয়া খাবলৈও ভাল লাগিব। আৰু পুৱাৰ ভাগতে এনেকৈ অলপমান খালোঁ, তেতিয়া অলপমান চৰ্দি ভাৱটো অলপমান যাব, সেইকাৰণে বোলো এনেকৈ বনালোঁ। আৰু ভিডিঅ'বোৰ চাই কেনে পায় আপোনালোকে কমেণ্টত জনাব। যদি ভাল লাগে লাইক এটা কৰি দিব, আৰু যিমান পাৰে শ্বেয়াৰ কৰিব, আৰু কমেণ্টত জনাবচোন কেনেকুৱা হয় ভিডিঅ'বোৰ, কৰিব পাৰিছোঁনে নাই। যিহেতু নতুনকৈ চেষ্টা কৰি আছোঁ ভিডিঅ' দিবলৈ, সেইকাৰণে। আৰু চাওঁতে এইপিনে বনাই থাকোঁতে বৰষুণ আহি গ'ল আমাৰ পাকঘৰেদি, দেখিছেনে পূৰা বৰষুণ আহি গ'ল। আৰু গৰমে পূৰা চাহও বহাই দিছোঁ এইপিনে, আৰু পূৰা পিঠাও হৈ গ'ল, আৰু লগতে খাবলৈ ল'লোঁ। ভিডিঅ'টো চাই কেনে পায় কমেণ্টত জনাব। তো আজিলৈ আহিছোঁ, বাই বাই, লাভ ইউ অল।